নাই মোৰ অসমবাসীলৈ মই মৰম যাচিলো অসমৰে সন্তান হৈ ৰচনা ৰচিলো মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হলো অসমীয়া আমি চাওঁ জয় আই অসম হেল্ল' গাইজ আজি আপোনালোকৰ কাৰণে আকৌ নতুন এটা প্ৰেংক লৈছোঁ প্ৰেংক হ'ল আজি প্ৰেংক কল কৰিছোঁ মই মিষ্টাৰ ৰাজা আৰু অসমৰ ডেকাৰ লগত মিষ্টাৰ ৰাজাই খালি অতি সোনকালে মোক ধৰিব পাৰিছিলে প্ৰেংক কল বুলি কিন্তু অসমৰ ডেকাই ধৰিব পৰা নাছিলে আপোনালোকে ভিডিঅ'টো চাই এনজয় কৰক আই হোপ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু যিমানবোৰ মই আনিবলৈ ভাল ভাল ভিডিঅ' চেষ্টা কৰি আছোঁ আপোনালোকে প্লিজ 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 আপোনালোকে আমাৰ লগত থাকক সদায় আগবাঢ়ি যাবলৈ সহায় কৰক থেংক ইউ আৰু ভিডিঅ'টো লাষ্টলৈকে চাই এনজয় কৰক থেংক ইউ বহুত ডাঙৰ বিগ ফেন আৰু আপোনাৰ ঘৰ মোৰ ঘৰ এই দেৰগাঁও মানে আপোনাৰ ভিডিঅ' নাম ভিডিঅ' যোনখিনি দিয়ে ন মই মানে লগালগ চাওঁ আপোনাৰ ঘৰ লগালগ মানে আৰু আপুনি আপোনাক মানে কি বহুত ভাল লাগে মোৰ মানে ভাল পাওঁ মানে আপোনাক বেয়া নাপাব চোৱাৰ কাৰণে বেয়া নাপাব আপোনাকতো চশমাযোৰ পিন্ধিলে বেছিয়ে ধুনীয়া লাগে আজি তোমালোকৰ নিচিনা এনেকে তোমালোকে চাপৰ্ট কৰিছা কাৰণেতো চবে চাই আছে ন হয় হয় বা চেনেলটো চলি আছে কিবা এটা আগবাঢ়ি আছে মই আপোনাক মানে ভবা নাছিলো যে আপুনি মানে মই আপুনি মোৰ ফোনটো ধৰিব বুলি মানে আপোনাক বহুত ভাল পাওঁ না এজন তেনেকে মানে আপুনি ফোনটো ধৰিব বুলি মই বিশ্বাসেই কৰিব পৰা নাই এতিয়া যে আপোনাৰ লগত কথা পাতি আছো হয় নেকি হয় হয় কিন্তু মোৰ এনেকুৱা কিয় লাগিলে আপুনি মোৰ লগত এটা ভাল প্ৰেংক কৰি আছে না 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 প্ৰেংক আৰু মই যদি কব যে আপোনাৰ ঠিক ঘৰটো জেগাত নহয় যোৰহাটত বুলিও মই ঠিক তেনেকুৱা লাগিছে মানে আপুনি যোৰহাটৰ মানুহ যেন লাগিছে মানে আপোনাৰ কথা বতৰাবোৰত নাই নহয় নহয় মই দেৰগাঁও নহয় ন দেৰগাঁও ন আপুনি কোনটো চেনেলত আপলোড হ'ব এইটো এইটো ভোট জলকীয়াত আপলোড হ'ব পিছলা মোৰ লগত প্ৰেংক কল কৰে নাই অসমতে কালে ফোন লগাইছিলো সি অলপ বিজি আছে ফোনটো ধৰা নাই তুমি ফোনটো মই তুমি প্ৰথম কথা মই গম পোৱা নাই তেতিয়া পকাই দিলা বেছি পকাই দিলা কথাটো কৈ পিনে ফোন ৰিচিভ কৰিব নকৰা নাজানে ইমানো বেছি তেলটো মাৰি দিলা মই গম পাইছো কিবা এটা খেলি মেলি আছে বোলো মাতটোত মই মাথা মাৰো কোন হ'ব পাৰে কোন হ'ব পাৰে মাতটোত আহি গৈছে দীপন বুলি চিনি পোৱা নাছিলা নি ফাৰ্ষ্ট টাইম গম পালো তাৰপৰা যেতিয়া মই গম পালো মাতটো যেতিয়া শুনিছো মাতটোত মই ভাবিছো কোন হ'ব পাৰে কোন হ'ব পাৰে বোলো অ বিপ্ৰন এইটো কথা পতা ষ্টাইল দি নাপাব লাগিছে হা ইটো কথা এনেকে কৈয়ে আছো তুমি বিপ্ৰন সেইকাৰণে মানে কৈছো ন দেৰগাঁও নহয় যোৰহাটৰ কিন্তু ধৰা পৰি গল গতিকে কোনো কথা নাই এইটো আনচাকচেছ বুলি ধৰি দিছো আমি গতিকে এটা ৰিকুৱেষ্ট কৰো সকলোকে ভোট জলকীয়াতে ভোট জলকীয়া হ'ব নাইতো ভোট জলকীয়াত হ'ব ভোট জলকীয়া চেনেলটো প্লিজ সকলোৱে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু বন্ধুসকল ভিডিঅ'টো আপোনালোকে এনজয় কৰক আৰু থেংক ইউ বাই বাই
ওকে বাই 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 আকৌ কাটি পেলাই কৈছো। হেল্ল' অঁ কোনে কৈছে? প্ৰাঞ্জল দা নেকি? অঁ অঁ মই আপোনালৈ ফোন কৰি আছিলোঁ, মানে আপোনাৰ ইউটিউব চেনেল নাই জানো অসমৰ ডেকা বুলি? নহয়, কোনে কৈছে? মই আপোনাৰ সাপেখাতিৰ পৰা কৈছিলোঁ। অঁ কওকচোন। মানে আপোনালৈ ইমান ফোন কৰি আছোঁ, আপুনি ফোনটো ধৰা নাই। মই বাইক চলাই আছিলোঁ, কওকচোন দৰকাৰী আছিলে নেকি? মই বোলো পটককৈ ফোন কৰি আছোঁ, বিজি পালোগৈ মই। হয় হয়, দৰকাৰী নহয়, মই আপোনাৰ ডাঙৰ ফেন হয় সেইটো কাৰণে ফোন কৰিলোঁ। নাম্বাৰ আপোনাৰ নাম্বাৰটো ফ্ৰেণ্ডৰ পৰা কালেক্ট কৰিলোঁ। আহিলেই চাওঁ, ভাল লাগে, সেইটো কাৰণে মই বোলো আপোনাক ফোন এটা কৰোঁ। বহুত দিনৰ পৰা আপোনাৰ নাম্বাৰটো মানে বহুত মানে বিচাৰিবলৈ ট্ৰাই কৰি আছিলোঁ, কিন্তু পোৱা নাছিল। ধন্যবাদ দিয়া, ভাল লাগিল শুনি। হয় হয় হয়, আপোনাৰ যোৰহাট নহয় জানো? যোৰহাট যোৰহাট। আৰু আপোনাৰ যাতে আপুনি আৰু আগবাঢ়ি যাব পাৰে সেইটোৱে আশীৰ্বাদ কৰিছোঁ। মানে তোমালোকৰ ছাপৰ্ট থাকিলে এনেও আগবাঢ়ি যাম দিয়া। হয় হয়, নাই হলেও আপোনাৰ খালি অকণমান হেৰি এটা আছে, এটিটিউড লেভেল এটা আছে। নাই নাই, লেভেল নাই। নহয় আপুনি ইমান ফোন কৰি আছো, ফোনটো ধৰিব লাগে ন আপোনাৰ। নহয় এতিয়া চোৱা, এতিয়াতো কি, মই বাইক চলাই আছো ন, আৰু আমাৰ যোৰহাটত তুমি এনেই ক'ৰ পৰা কৰিছো? মই সাপেখাতি। সাপেখাতি কোন ক'ত পৰে? তিতাবৰ, তিতাবৰ। আপোনাকতো চাগে হেলমেট নিপিন্ধিলেও একো নকৰিব চাগে, মানে কি চিনিয়ে পাব ন, এৰি দিব চাগে। ৰুলটো ৰুল হয় বাৰু, নহয় হলেও আপোনাক চিনি পায়ে ন চবেই। নহয় তথাপি তোমাৰ পুলিচ তুমি লাগিলে, তুমি ডাঙৰ মানুহ, যিমান মন্ত্ৰী এম এল এ কৰি ইণ্ডিয়া ন তুমি যদি এনেকে যোৱা, আৰু ভুলটো ভুলেই ন, মই মানে কি হয় আজি কপাল কপা আহিবলগীয়া হ'ল, আৰু তোমাৰ হেলমেটটো আহিব পাহৰি থাকিলো, সেইকাৰণে মানে বৰ দিগদাৰ হ'ল। আৰু মানে আমি তোমালৈ ফোন কৰিছিলো, তুমি বিজি আছিলা চাগে? অঁ মই ফ্ৰেণ্ড এটাই ফোন কৰিলে। আপোনাৰ যোৰহাটৰ কোন জেগাত বাৰু? মই যোৰহাট ইমানকে যোৱা নহয় বাৰু, মাজে সময়ে যাওঁ কেতিয়াবা বজাৰ টাউন চাউন যাবলগীয়া হ'লে কিবা দৰকাৰ। মই বৰ্তমান তিতাবৰতে আছো। আপুনি তিতাবৰত আছে নেকি? আপুনি অকণমান দেৰি আগত ক'লে যোৰহাট টাউনৰ কথা জানে, মই এতিয়া যোৰহাটত আছো, মানে আপুনি যোৰহাটত বাইক চলাই আহি আছো আকৌ তোমাৰ। অঁ তিতাবৰ পৰা আপুনি আহি আছিলে নেকি? তিতাবৰলৈ আহি আছো মানে যোৰহাটৰ পৰা। গৈ আছো না, পালোহি পালেহি। আপোনাৰ কোনোবা আছে নেকি তিতাবৰত? আছে আছে, তিতাবৰত আমাৰ নিজৰ মন্দিৰ আছে। অঁ অঁ অঁ, হেৰি আৰু আপোনাৰ ফেমিলিৰ কথা ক'ব নেকি? আপোনাৰ ফেমিলিত কোন কোন আছে? মা দেউতা আছে। মা দেউতা আছে ন? হয় নেকি? ঠিক আছে, আপুনি বেয়া পাইছে ন ফোন কৰাৰ কাৰণে? বেয়া পোৱা নাই, তোমাৰ আমি আৰু কি, আপোনাক ভাল লাগে, আপোনাৰ ভিডিঅ' চাই ভাল পাওঁ, সেইটো কাৰণে ফোন কৰিলোঁ, সৰু মানুহ হিচাপে ডাঙৰ মানুহ এজনক খবৰ ল'বৰ কাৰণে। ঠিক আছে হ'ব দিয়া। মোৰ মানে কি হ'লে, আজিকালি তোমাৰ ফোন যদি আহে ন ৰিচিভ কৰিবলৈ ভয় লগা হ'ল, মানে মিনিমাম তোমাৰ কিছুমানে কাজিয়া লাগিবৰ কাৰণে ফোন কৰে, আৰু কিছুমানে তোমাৰ প্ৰেংক কল কৰে হা। হয় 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 হয়, এতিয়া দুটাৰ ভিতৰত কোনোবা এটাতো মানে হয় আৰু, কিছুমান ভাল পোৱা মানুহে ফোন কৰে, আৰু ভাল পোৱা মানুহে ফোন কৰিলে মানে বেছিকে তোমাৰ নাকাম হয় হা, মই আপুনি সকলোকে বুজি পায়। মানে তোমাৰ দুদিন এইকেইটাৰ ভিতৰতে কোনোবা এটা হয় আৰু, নাই তোমাৰ প্ৰেংক কল আহিব, নাই তোমাৰ বেয়া ফোন আহিব, নাই তোমাৰ ভাল পাবলৈ আহিব, আপোনাৰ সেইকাৰণে মানে যি টি কথা পাতিবলৈ বেয়াই হৈ যায় আজিকালি। মানে তোমাৰ মই এতিয়া লগত যি টি কথা পাতি দিম, অলপ পিছত শুনিছো এইটো বুলি এটা ভিডিঅ' বনি আছে প্ৰেংক কলৰ বুলি, লাষ্টত কৈছে এনেকে বাৰু বেলেগে বনায়, আমিতো আৰু ক'তনো তেনেকে কৰিম, আমিতো মইতো নাজানো ন, মইতো তোমাক চিনি নাপাওঁ, তুমি দেখাও নাই নহয় জানো? হয় হয় হয়, আপুনি দেখা নাই, মই এদিন গম পাই আপোনাক যোৰহাটলৈ আহোঁতে আপোনাক এই মানে আপোনাৰ এই আমাৰ যোৰহাটৰ তেল ডিপুৰ ওচৰত আপোনাক দেখিছিলোঁ, মাতিম বুলি ভাবিছিলোঁ, কিন্তু মানে আপুনি ইফাৰ ইটো পাৰে আছিলে, মই এইটো পাৰে আছিলোঁ, তেনেকে মানে নহ'লে আৰু মিলা মানে হেৰি হোৱা। অঁ হয় নেকি, অঁ দিয়া দেখিলে মাতি দিবা, নিশ্চয় এইবাৰ মাতিম দিয়ক, আৰু আপোনাক ভাল লাগে দেই মোৰ। ধন্যবাদ, মই কৈছোঁ তোমাৰ নামটো কি আছিলে? মোৰ অভি বৰা। তোমাৰ নামটো মমি বুলি ওলাই? নাই নাই নাই, এইটো চাগে কোনোবা ট্ৰু কালাৰ তেনেকে ছেভ কৰি থৈছে চাগে, সেইটো হ'ব পাৰে। মমি বুলি ওলাইছে, মই বোলো ক'ৰ ছোৱালী কৰে। হয় আপোনাক কিন্তু চশমাযোৰ পিন্ধিলে বেছি ধুনীয়া লাগে দেই, আপুনি চশমাযোৰ সদায় পিন্ধিয়ে বনাবচোন। এইযোৰ পিন্ধিয়ে বনাওঁ, আপোনাৰ সেইযোৰ পাৱাৰ থকা নেকি?
নাই নাই পাহৰ নহয় তোমাৰ কি বুলি ক'ম, এইযোৰ পিন্ধিলে মোৰ তোমাৰ নিজকে নিজে মটিভেশ্যন পাওঁ মই। মটিভেশ্যন আৰু আপোনাৰ তেতিয়াহে কমেণ্টত আহিব ন ধুনীয়া লাগিছে বুলি ছোৱালীয়ে দিব চাগে ন। ছোৱালী বুলি কথা নাই, মোক পাব্লিকৰ মৰম লাগে আৰু। ছোৱালীও মানে পাব্লিকে হয় ন, ছোৱালী ল'ৰানো কি আৰু, সকলোৱে মৰম থাকিব ন, সবৰে মৰম লাগে ন, অকল নিৰ্দিষ্ট এটা বুলি নহয় আৰু। অঁ আৰু আপোনাৰ গাৰ্লফ্ৰেণ্ড আছে নে? আছে, কাইলৈ নাহিলোঁ। গাৰ্লফ্ৰেণ্ড আছে? অঁ অঁ, বেয়া নাপাব দেই সোধাৰ কাৰণে। ঠিক আছে দিয়ক, বেয়া নাপাব দেই, থেংক ইউ। হেলো, উঠা লো ফোন আয়া হ্যায়, আপকা ফোন বাজ রহা হ্যায় টিড়িং টিড়িং। হেলো হেলো, হয় আপোনাক মানে কথা এটা কবৰ কাৰণে ফোন কৰিছিলোঁ, এইটো প্ৰেংকলে আছিলে দেই। মই গম পাওঁ মানে তোমাৰ, আৰু এইটো মানে অজা হ'ল আৰু তোমাৰ প্ৰেংকল কি কৰি কৰি। আপুনি চিনি পোৱা নাই ন মোক? নাই পোৱা নাই, তুমি মোক চিনি পোৱা নাই যে আগে কালো মই যামগে আৰু। কোন হয়নো? বিপ্ৰণ। ৰাজালে লগালো আকৌ মই। ৰাজাই কিন্তু প্ৰথমতে ধৰিলে মোক, ৰাজাই খুব বেছি এক মিনিট মানতে ধৰিলে সি প্ৰেংকল আছিলে। বাকী এতিয়া কিবা এটা কবা নেকি ছাবস্ক্রাইবাৰ খিনিক আমাৰ? আজিকালিতো মই একেবাৰে মৰম নোপোৱা হলো, তোমালোকে যদি কিবা দিব বাৰু আশীৰ্বাদ আছে তোমালোকৰ লগত সদায়। সোনকালে আপলোড হব, বেয়া নাপাবা খালি, থেংক ইউ। এ নাই নাপাওঁ নাপাওঁ দিয়া, থেংক ইউ, বাই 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 বাই।